মানুহ কম হৈ আহিলে আৰু এটা আমি ফ্রি কে কৰিব পাইছো কথা পাতিব পাইছো वेलकम बैक टू माय यूट्यूब चैनल और मैं हूं नील मुकुल सो वेलकम है आज का फ्रेश वीडियो पे। तो फ्रेंड्स आज का वीडियो क्या होने वाला है आप लोगों को पता है कि नहीं, क्योंकि हम लोग जाने वाले हैं सीसीआई सीमेंट कॉर्पोरेशन ऑफ इंडिया। तो आई एम जाम सीसीआई गाइस, बहुत मैं हैप्पी आसो कारण लाइफ प्रथम बार मैं सीसीआई माने हुमाबो पाम माने एतु विश्वकर्मा पूजार नाम तात माने अलग माने कि कम प्रोग्राम पाती से সেইটোৱে আৰু চাব যাম। ধুনীয়াকৈ সজাইছে আৰু তাৰ পৰিৱেশবিলাকক আপোনালোকক দেখাম। বহুত কি ক'ম আৰু, বহুত ধুনীয়া আছে জেগাটো আৰু প্ৰথমবাৰ যাবলৈ লৈছোঁ, যাবলৈ ওলাইছোঁ। চ' আপোনালোকে চাই থাকিব ভিডিঅ'টো একেলগে, বহুত ইণ্টাৰেষ্টিং হ'ব। যি হ্যাঁ বহুত ইণ্টাৰেষ্টিং হকা ভিডিঅ' আপোনালোক আন তাক দেখনা ঠিকহে। আৰু মোৰ যোৱাৰ মতলব এইটোৱেই যে তাৰ পৰিৱেশবিলাকহে চাবলৈ, মোৰ পূজা কৰিবলৈ নহয়, মানে জাষ্ট পৰিৱেশটো চাবলৈ, কাৰণ বিশ্বকৰ্মা পূজা সেইটো কাৰণে জাষ্ট পৰিৱেশটো চাবলৈ, তাৰ ভিতৰৰ পৰিৱেশ, কাৰণ দুবাৰটো সোমাবলৈ চান্স নাপাওঁ যি বিশ্বকৰ্মা পূজা বুলিহে সোমাব পাইছোঁ। তো কথা সেইটোৱে, তো সেইটোৱে আৰু যাম দেখাম আপোনালোকক, আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে আৰু বহুত মৰম দিব। যি হ্যাঁ বহুত প্যাৰ দেনা গাইছ, ঠিক হে আপোনালোকক ছটা ভাই নীল মুকুল কো। তো চালো গাইছ আজ কা ভিডিঅ' দেৰি নাহিকাকে ষ্টাৰ্ট কৰতে হে। তো ফাইনেলি গাইছ আবি হাম লোক আ পৰছকে হে এন বিখংগা আন্দার কা নজারা, ঠিক হে গাইছ। মানুহ চক মানুহ চক, মাই গড হোৱাট এ ভিউ, বাপৰে কিমান মানুহ আহিছে চাবলৈ, সঁচাকৈ বহুত ভাল লাগিছে দেই। পুৰা ভিৰ মানে ক'বই নালাগে। আপ লোককো নজারা দেখা লিয়া, ইয়াকে ভিউ দেখা লিয়া, কিতনা হি আচ্ছা হে, কিতনা হি মিন্স কিয়া হি বলো গাইস। আগার সিঙ্গল হে ডাবল জেসা লাগে, আগার ডাবল হে তো সিঙ্গল জেসা লাগে, এ কি নেই আপ লোক ভি আনা, ঠিক হে বোকাজান সিসিআই পে। इस तरह देखो गाइस, खाना खाने के लिए इतना सारा डाइनिंग, वाओ। तो गाइस अभी मैं खाना खाकर जाऊंगा मीन्स खाना खा लिया, ठीक है खाना खा लिया। तो गाइस बहुत ही अच्छा लगा, एंड इस तरह देखो खाना दे रहा है, ठीक है आप लोग भी आना एंड खाना खाकर जाना।
पे देख रहा है पूरा धमाका हो रहा है गाइस, बहुत ही धमाका। আৰু ইফালে সবে ফটো তোলাত পৰা ব্যস্ত। উফ আহ কি ক'ম আৰু, মই যদি গাৰ্লফ্ৰেণ্ড থাকিলে হয় ন, ময়ো আনি পেলাই এনেকৈ ফটো মানে ক্লিক কৰিলোঁ হয়, কিন্তু কি কৰিবা উপায় নাই, গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই আৰু। চাই দিবাচোন দেই কোনোবা। তো সেইটোৱে আৰু, যিমান পাৰিলোঁ এনজয় কৰিলোঁ। আৰু এতিয়া ঘৰ যাবলৈ টাইম হ'ল, 9:29 হৈ গ'ল, 10:30 হ'বলৈ গৈ আছে। চ' বহুত ভাল লাগিলে ইয়াত আহি, আৰু বহুত হি আচ্ছা লাগা, বহুত হি মিনছ কি আহি বলো বহুত হি আচ্ছা লাগা। চ' আমি হাম লোক ঘৰ যায় হে। এণ্ড সো গাইস, আজকে ভিডিও কেসা লাগা আপ লোক মুঝে কমেন্ট বক্স মে জরুর বতানা, আগার আচ্ছা লাগে তো লাইক কমেন্ট শেয়ার কর দেনা। সো মিলতে হ্যায় নেক্সট ভিডিও পে, তো আজ কে লিয়ে বাই বাই।